irse. যার আগতে তহঁতৰ হাতত সব দি দি পঠাব, তহঁতে চিন্তা কৰিব নালাগে, বাচন তাচন তহঁতক সব দি দি পঠাব, হ'ব সব হৈ যাব, ভৰি ভৰি নাপায় নাপায় ভৰি দিব। চিন্তা কৰিব নালাগে, সবখিনি মই নিজে চাইছো। গুডুবালা দাসৰ চকুটো ঠিক কৰিব লাগিব। নেত্ৰালয়ৰ পৰা চশমা দিছিল, বদলাব পাৰা কেম্পৰ পৰা যোৱাৰ আগতে একবাৰ চকু আই চেক হেল্থ চেকআপ এক কাৰোবাক একবাৰ অৰ ইয়ে লোককো কিছু কিছু অৰুণোদয় নেহি মিলা হে পুৰা নাম আম লে লিজাৰ কিছু নেহি মিলা হে একদম ধুনীয়াকৈ এটা খাই বৈ থাক। চকুৰ পৰা স্বাস্থ্যৰ পৰা যিটো সমস্যা কোনে কি কোৱা নাই বেছিয়ে চব লিষ্ট বনাই মোক দিব আৰু ভৱিষ্যতে গোটেইখিনি কৰিব।